তা যদি নাওখন অকণমান দ পানীলৈ নিয়াচোন, আৰু তাত তুমি আৰু তোমাৰ লগৰীয়াসকলে মিলি জাল পেলো। হে হুজুৰ, আমি গোটেই ৰাতি কষ্ট কৰিলোঁ কিন্তু একোৱেই নাপালোঁ। আপুনি কৈছে যেতিয়া মই তেনেহ'লে জালখন পেলাই চাওঁ। ইয়াকুব, ইয়োহুন্না, আমি নোৱাৰো, আমাৰে নাও ভৰি পৰিল। মোৰ ওচৰৰ পৰা আঁতৰি যাওক হুজুৰ, মই এজন গুণাগাৰ। ভয় নকৰিবা, এতিয়াৰ পৰা তুমি মানুহ ধৰিবা।